এনেকুৱা ধৰণৰ প্ৰশ্ন গ্ৰেড থ্ৰীতো আহিছিলে গ্ৰেড ফ'ৰতো আহিছিলে তো আপোনালোকে নিশ্চিত হওক ড্ৰাইভাৰৰ যিটো পৰীক্ষা হ'ব সেই পৰীক্ষাটো এনেকুৱা ধৰণৰ প্ৰশ্ন আহাটো 100% খাটাং আৰু স্বাস্থ্য বিভাগৰ যিটো পৰীক্ষা হ'ব সেই পৰীক্ষাবিলাকতো এই প্ৰশ্নটো অহা খাটাং ইয়াতে মই আপোনালোকক এটা প্ৰশ্ন দেখুৱাই দিছোঁ চাব আপোনালোকে প্ৰথমতে এনেকুৱা প্ৰশ্ন যেতিয়া আহিব আপোনালোকে প্ৰথমতে কি কৰিব এই বস্তুখিনিৰ আগত আপোনালোকে মিলাই ল'ব তো কোনখিনিত মিল আছে ইহঁতৰ আপুনি মিলটো আগতে কিন্তু ওলাব লাগিব ইয়াতে চাব আপোনালোকে এই সংখ্যাবিলাক কি গোটেইখিনি সংখ্যা চাওক সৰু সৰু এই ছাইডৰ সংখ্যাবিলাক কি ডাঙৰ আপুনি ইয়াৰ পৰা এটা অনুমান কৰিব পাৰে যে এই সংখ্যাবিলাক হয়তো যোগ কৰি হয়তো পূৰণ কৰি হয়তো হৰণ কৰি ইফালৰ পৰা তা হৈছে অন্যথা এইবিলাক সৰু সৰু হৈছে এইবিলাক এইবিলাক ডাঙৰ হ'ব নালাগিছিলে আমি প্ৰথমতে এটা আনুমানিক এইবিলাক যোগ কৰি আমি এটা কৰি চাওঁ প্ৰথমতে আমি ইটোৱে কৰি চাওঁ ইয়াতে কিমান দিছে সাত ইফালে দি আছে ছয় সাতে ছয় কিমান হ'ল তেৰ আৰু পাঁচে কিমান হ'ব ওঠৰ আৰু তিনিয়ে কিমান হ'ব ওঠৰ তিনি একৈছ কিমান হ'ল একৈছ হ'ল একৈছত একৈছটো তাতো নাই বিয়াল্লিছ আছে মানে একৈছৰ সমান সমান আছে আমি দুই দি কৰিলোঁ দুই দুই দি পূৰণ কৰি চাওঁ মিলিব নিশ্চয় বিয়াল্লিছ হৈছে এইকেইটাক যোগ কৰি কি দিছে দুই দি পূৰণ কৰি দিছে বিয়াল্লিছ হৈছে এই নিয়মটোত যদি তলৰ নিয়মটোত মিলে তেতিয়াহ'লে ভাবিম এইটো নিয়মতে হ'ব এইটো ন দুয়ে কিমান হ'ল এঘাৰ এঘাৰ আৰু চাৰিয়ে কিমান হ'ব আপোনাৰ এঘাৰ চাৰিয়ে পোন্ধৰ আৰু সাতে কিমান হ'ব বাইছ বাইছক যদি আমি কি কৰোঁ দুয়ে দি পূৰণ দিওঁ চৌৰাল্লিছ হ'ব ফৰ্টি ফ'ৰ হ'ব নিশ্চয় এইটো নিয়মতে হৈছে যে এইকেইটা যোগ কৰি দুয়ে দি পূৰণ কৰি দিলেই ওলাব তেতিয়াহ'লে আমি ইয়াতে চাওঁ তিনিয়ে চাৰি কিমান সাত সাতে তিনিয়ে দহ দহ একে এঘাৰ এঘাৰক যদি আমি দুয়ে দি কৰোঁ নিশ্চয় কিমান হ'ব টুৱেণ্টি টু টুৱেণ্টি টু উত্তৰত যিহেতু আছে ইয়াতে আমি টুৱেণ্টি টুটো দিব পাৰোঁ নিশ্চয় বুজি পাইছে এনেকুৱা ধৰণৰ প্ৰশ্ন আহিলে আপোনালোকে প্ৰথমতে সেইখিনি ভাবি ল'ব তাৰপিছত গোটেইখিনি উত্তৰ এনেই ওলাই যাব এবাৰ আমি এইটো কৰি চাওঁ বোলক ইয়াত আপোনালোকে চাব মিলাই চাব যে ইয়াতে কি আছে থ্ৰী ফ'ৰ ফাইভ এই লাইনটো মিলিছে সেই হিচাপত ইয়াতে একৈছ আছে ইয়াতে বাইছ হ'ব লাগিছিলে ইয়াতে তেইছ হ'ব লাগিছিলে যে তেইছটো ইয়াতে আছে দিছে কিন্তু হ'লেওতো একৈছ বাইছটোতো নাই সেইকাৰণে সেইটো নিয়ম নহ'ব সেইটো নিয়ম বাদ দিয়ক এনেকুৱা ধৰণৰ পৰীক্ষা যেতিয়া আহিব যিটো নিয়ম আপুনি চালে মিলিছে আৰু তাত মিলা নাই লগে লগে সেইটো বাদ দিয়ক যিহেতু পৰীক্ষাত সময় নাই সময় নাথাকে আপোনাক এটা প্ৰশ্নত এক মিনিটো সময় নাপায় আপুনি বহুত কম সময় দিয়া থাকে তো যিয়ে নহওক আপোনালোকে কি কৰিব সেইটো নিয়ম বাদ দিয়ক এতিয়া আমি চাওঁ এনেকুৱাকৈ কৰি চাওঁ যোগ কৰি যোন চাওঁ একৈছ আৰু তেনেকৈ চৌব্বিছ তেতিয়াতো চৌব্বিছ নাই সেই যোগ কৰা নিয়মটো আমি বাদ দিলোঁ এতিয়া আমি পূৰণ কৰি চাওঁ পূৰণ কৰি নিমিলিলে আমি হৰণ কৰি চাম তো ইয়াতে কিমান আছে একৈছ আৰু ইয়াতে কিমান আছে তিনি একৈছ তিনিয়ে কিমান হ'ব পূৰণ কৰিলে তিনি এগুণ তিনি তিনি দুগুণ ছয় নিশ্চয় মিলিছে মানে ইটোৱে এইটো পূৰণ কৰি দিছে সেই হিচাপে এইটোতো মিলে নিশ্চয় এইটোতো সেই একে নিয়ম হ'ব এটা সাত আছে এটা চাৰি আছে সাত চাৰি অনুকি মাছ আঠাইছ নিশ্চয় এনচাৰটো মিলিছে তেতিয়াহ'লে এইটোৰ লগত কি পূৰণ কৰি দিলে এইটো হ'ব পাঁচৰ লগত কিমান পূৰণ কৰি দিলে পঞ্চল্লিছ হ'ব পাঁচৰ লগত ন পূৰণ কৰি দিলে পঞ্চল্লিছ হ'ব নটো নিশ্চয় উত্তৰত আছে ইয়াৰ সঠিক উত্তৰ হ'ব নাইন আনহাতে এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে আপোনালোকৰ এনেকুৱা ধৰণৰ প্ৰশ্নবিলাকতো প্ৰথমতে আপোনালোকে চাব যে কোনখিনিত মিল আছে মিলটো আপোনালোকৰ আগত ওলাই ল'ব ইয়াতে কিমান আছে থ্ৰী ফাইভ ছিক্স ইয়াতে কোনো মিল নাই ধৰক আৰু ইয়াতে এইবিলাক দৰকাৰ নাই যিহেতু এইবিলাক আছে হয় নাই আমি আৰু আমাক এইটোহে ওলাব দিছে তেতিয়া আমি ইয়াতে কিমান আছে নাইন ইফালে কিমান আছে টুৱেণ্টি ফাইভ তেতিয়াহ'লে ইয়াতে কিমান হ'ব ইয়াৰ তলত কিবা মিল আছে নেকি ইয়াতে ন ইয়াতে পঁচিছ ন ন গুণ একাশী ন চাৰি ন গুণ ছত্ৰিছ ন দুই নগুণ তিনি নগুণ সাতাইছ নিশ্চয় ইয়াতে ইয়াৰ লগত ইয়াত পূৰণ কৰিলেও নিমিলে যোগ কৰিলেও নিমিলিব এইবিলাক এনচাৰৰ লগত আমি কি কৰিম চাব ইয়াতে কিন্তু আপোনালোকে এটা বস্তু ধৰিব পাৰে ইয়াতে কিমান আছে পঁচিছ ইয়াতে কিমান আছে পাঁচ পঁচিছৰ লগত পাঁচ কিবা মিল থাকিব পাৰে থাকিব পাৰে নহয় নিশ্চয় পাৰে পাঁচ পাঁচ গুণ কিমান হৈছে পঁচিছ হৈছে এতিয়া তিনি কিমান আছে তিনি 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 গুণ ন হৈছে তিনি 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 গুণ ন পাঁচ পাঁচ গুণ পঁচিছ তেতিয়াহ'লে সেইটো সেই হিচাপত হ'ব সেইটো আমি আগতে নকৰোঁ আগতে ইটো চাওঁ সাতাইছ কেনেকুৱাকৈ হ'ল তিনি তিনি গুণ ন হ'ল হয়নে ন তিনি গুণ সাতাইছ মিলিছেনে নিশ্চয় মিলিছে পাঁচ পাঁচ গুণ পঁচিছ পঁচিছ পাছে পুৰণবিলাক কিমান হয় এশ পঁচিছ এতিয়া চাব এতিয়া আমি এইটো কৰিব পাৰিম ছয় ইয়াতে কিমান হ'ব ছয় ছয় গুণ ছত্ৰিছ হ'ব এইটো নিশ্চয় এইটোৱে হ'ব সঠিক উত্তৰ যদি এইটো আৰু এইটো পূৰণ কৰি যদি সেইটো হয়
ছত্রিশ, ইয়াতে তাহলে আমি ছত্রিশটা দি চাও, ছত্রিশ ছত্রিশ আর ছয় যদি পূরণ করি এইটার লগত মিলে তেতিয়াহলে এইটো উত্তরে হব, ছয় ছয় গুণ ছত্রিশের ছয় সাতর তিন, তিনশো গুণ আঠারো নয় বিশ একুশ, নিশ্চয় মিলিছে, তিয়ার সঠিক উত্তরটা হব এইটো। এনেকুৱা ধৰণৰ প্ৰশ্ন আহিলে প্ৰথমে আপুনি কি কৰিব, অকণমান ভাবি চাব যে কোনখিনিত মিল আছে, আপুনি যদি মিলটো ওলাব পাৰিলে বাকীখিনি অংক উত্তৰ এনেই ওলাই যাব। আপুনি আগতে এনেকুৱা ধৰণৰ প্ৰশ্ন আহিলে মিলটো আগতে আপুনি বিচাৰিব, মিল যদি পাই গৈছে অংকত এনচাৰ এনেই ওলাই যাব, নিশ্চয় বুজি পাইছে।